Jharkhandor Podottyaki Mukhyamantri Hemant Sorenok Greptar Korar Pisote Hahakar Poristhitir Srishti Hoise Jharkhand Mukti Morchar Bidhayakokolor Majot. Aru iyar majote Hemant Soren ek video barta preron korise jot teo koise teor biruddhe Bihar Sodrih Horojontro Kora Hoise aru sei Horojontro Kora Hokolok teo protyuttor dibo. তেওঁ লগতে কৈছে আদিবাসী সকলক টার্গেট কৰা হৈছে তেওঁ এজন আদিবাসী মুখ্যমন্ত্রী আৰু আদিবাসী মুখ্যমন্ত্রী হৈ তেওঁ ঝাৰখণ্ডৰ লোকসকলৰ সমস্যা সমাধান কৰাত ব্ৰতি হৈছিলে কিন্তু এতিয়া সেই আদিবাসী মুখ্যমন্ত্রীজনক ষড়যন্ত্ৰ কৰি আঁতৰোৱাৰ চেষ্টা কৰা হৈছে এই বাৰ্তা ঝাৰখণ্ডৰ প্ৰাক্তন মুখ্যমন্ত্রী হেমন্ত সুৰেনৰ আজিৰ দিনটোত হেমন্ত সুৰেনক রাজশীর এখন বিশেষ আদালতত হাজির করা হল ইডিয়ে তেও কালি গ্রেপ্তার করেছিল গ্রেপ্তার করার পূর্বে তেও রাজ্যপালক পদত্যাগ পত্র প্রেরণ করেছিল রাজ্যপালর কার্যালয়ে গই রাজভবনে গই সেই পদত্যাগ পত্র দিছিল রাজ্যপালর রাজভবনের পর ঘুরি আহি তেও নিজর সরকারি বাসগৃহত প্রবেশ করা মাত্রকে তেও ইডিয়ে গ্রেপ্তার করেছিল আজি আদালতত তেও হাজির করা হল আর আদালতে তেও এদিনর ন্যায়িক জিম্মা প্রেরণ করিলে প্রদান করিলে আর কালি পুনৰ তেওঁক রাজশীর সেইখন আদালততে হাজির করা হব আর কালি খবর পোৱা মতে ইডিয়ে তেওঁক 10 দিনৰ জি তেওঁৰ 10 দিনৰ জিম্মা বিচাৰিব কাৰণ ইডিয়ে কো বিচাৰিছে যেটো কেলেংকাৰী সেই কেলেংকাৰীটো প্ৰায় 600 কোটি টকাৰ ভূমি কেলেংকাৰী অবৈধভাৱে ভূমি হস্তান্তৰ কৰা হৈছিল 7.56 একৰ ভূমি এই ভূমিবোৰৰ মাজত আৰ্মীৰ মাটিও আছিল সেনাবাহিনীৰ ভূমিও আছিল গতিকে তদন্তৰ খাতিৰত 10 দিনৰ ন্যায়িক ইডিয়ে জিম্মা বিচাৰিব পাৰে আজি এদিনৰ ন্যায়িক জিম্মা হেমন্ত সুৰেনে লাভ কৰিছে গতিকে আজিৰ দিনটো মুখ্যমন্ত্ৰীগৰাকীয়ে জেলত কটাব লাগিব প্ৰথম কথা দ্বিতীয় কথা সম্পাই সুৰেন মুখ্যমন্ত্ৰী হ'ব ঝাৰখণ্ডৰ নতুন মুখ্যমন্ত্ৰী তেওঁ ইতিমধ্যে আজি ৰাজ্যপালক সাক্ষাৎ কৰিছে যিহেতু তেওঁৰ হাতত সমৰ্থন আছে ঝাৰখণ্ডত 81জন বিধায়কৰ 81জন বিধায়ক চৰকাৰ গঠন কৰিবলৈ 42জন বিধায়কৰ প্ৰয়োজন হয় আৰু শাসক দলৰ মাজত শাসক দলৰ যি মিত্ৰতা কংগ্রেস আরজেডি আর জেএমএমর মিত্রতা সেই মিত্রতাত 47জন বিধায়ক আছে জেএমএমর 30জন বিধায়ক কংগ্রেসের 16জন বিধায়ক আর আরজেডির 1জন বিধায়ক গতিকে যেহেতু 47জন বিধায়ক আছে অনায়াসে চাম্পাই সুরেনের নেতৃত্বত নতুনকৈ সরকারখন পুনর্গঠন হব পাৰিব সরকারখনের পতন নহয় আর যেহেতু বিজেপির মাত্র 25জন বিধায়ক আছে এই মুহূর্তত বিজেপিয়ে সরকার গঠন করার অবকাশ নাই যদিহে তেওঁলোকে কংগ্রেস আর জেএমএমৰ পৰা বিধায়ক কাঢ়ি আনি দুই তৃতীয়াংশ বিধায়ক কাঢ়ি নিজের ওচরলৈ লৈ নাহে বা নিজের দললৈ লৈ নাহে দুই তৃতীয়াংশ বিধায়ক আহিলেহে বিধায়কসকল দল বিরোধী আইনের সন্মুখীন নহয় এন্টি ডিফেকশন লর সন্মুখীন নহয় নতুবা যদিহে দুই তৃতীয়াংশ বিধায়ককে এজনো কম বিধায়ক আহে সকলো বিধায়কে বিধায়কর পদ হেরুয়াব নতুনকৈ নির্বাচন পতার এক পরিস্থিতির উদ্ভব হব কিন্তু তার মাজতে কিন্তু বিধায়কসকলের মাজত বিশেষকৈ জেএমএমৰ বিধায়কসকলের মাজত এক হাহাকার পরিস্থিতির সৃষ্টি হয়েছে প্রায় 25জন বিধায়কক এখন ব্যক্তিগত বিমানত তেলেঙ্গানা হায়দ্রাবাদলৈ লৈ যোৱা হৈছে আর যেতিয়াই প্রয়োজন হব হায়দ্রাবাদৰ পৰা তেওঁলোকক ঘুরাই আনা হব কারণ তেওঁলোক পুনৰ ঘূৰি আহিব লাগিব নতুনকৈ যেতিয়া নতুন মুখ্যমন্ত্রীগৰাকীয়ে শপথ গ্রহণ কৰিব যেতিয়া বিধানসভাৰ অধিৱেশন আৰম্ভ হব নতুন মুখ্যমন্ত্রীগৰাকীয়ে সংখ্যাগরিষ্ঠতা প্রমাণ করার এক পরিস্থিতি উদ্ভব হব বা প্রয়োজনীয়তা আহি পৰিব গতিকে তেওঁ শপথ গ্রহণ সংখ্যাগরিষ্ঠতা প্রমাণ করার সময় বিধায়কসকল পুনৰ হায়দ্রাবাদৰ পৰা ঘূৰি আহিব লাগিব কিন্তু এতিয়া যাতে তেওঁলোকে দল ত্যাগ কৰিব নোৱাৰে সেই কথা আগত ৰাখি সেই কথালৈ দৃষ্টি ৰাখি সকলো বিধায়কক এখন বিশেষ বিমানত হায়দ্রাবাদলৈ প্ৰেৰণ কৰা হৈছে ইয়াৰ সমান্তৰালকৈ হেমন্ত সুৰেনে আবেদন জনাইছে উচ্চতম ন্যায়ালয়ত তেওঁ প্ৰত্যাহ্বান জনাইছে ইডিয়ে তেওঁক এৰেষ্ট কৰাৰ সমগ্ৰ বিষয়টোৰ প্ৰত্যাহ্বান জনাই আবেদন দাখিল কৰিছে ৰিট পিটিশ্যন দাখিল কৰিছে উচ্চতম ন্যায়ালয়ত আজি স্পেচিয়েল মেনশ্যন আছিলে হেমন্ত সুৰেনক প্ৰতিনিধিত্ব কৰিছে জ্যেষ্ঠ অধিবক্তা কপিল সিব্বাল আৰু এ এম সিংভিয়ে অভিষেক মনু সিংভিয়ে আৰু সমগ্র বিষয়টি উত্থাপন হয়েছে দেশের মুখ্য ন্যায়াধীশ ডি ওয়াই চন্দ্রচূড়ের নেতৃত্বত গঠন হওয়া এখন বিচারপীঠত আর ডি আই শুদ্ধ চন্দ্রচূড়ে সিদ্ধান্ত গ্রহণ করেছে কালিলৈ শুনানি গ্রহণ করার অর্থাৎ শুক্রবারে শুনানি গ্রহণ করার কালিলৈ উচ্চতম ন্যায়ালয়ে শুনানি গ্রহণ করে কি সিদ্ধান্ত উপনীত হয় ইয়ার লক্ষণীয় হব আর্জেন্ট হিয়ারিং বিচরা হয়েছিল আর সেই অনুপাতে সেই ধরনের আর্জেন্ট হিয়ারিং সমগ্র বিষয়টি দিয়া হয়েছে আর তার সমান্তরালকৈ রাঁচির এখন থানাত হেমন্ত সুৰেনে আৰু এটা অভিযোগ দাখিল কৰিছে ইডিৰ বিৰুদ্ধে মন কৰিব শুক্ৰবাৰে হেমন্ত সুৰেন এখন প্ৰাইভেট জেটত দিল্লীলৈ গৈছিল শুক্ৰবাৰে তেওঁ দিল্লীলৈ গৈছিল দিল্লীত আছিলে শনিবাৰে দেওবাৰে তেওঁৰ ঘৰত ইডিৰ এটা ডাঙৰ দল দেওবাৰে তেওঁৰ ঘৰলৈ আহিছিল
তেওঁ খুদাবুচা কৰিবলৈ বা তেওঁ গ্ৰেপ্তাৰ কৰিবলৈ তেওঁ ঘৰত নাপালে 13 ঘণ্টা এডি দলটোৱে বাহৰ পাতি আছিলে কিন্তু তেওঁ পোৱা নগল প্ৰায় 48 ঘণ্টা সন্ধানহীন হৈ আছিলে হেমন্ত সোরেন আৰু যিখন ব্যক্তিগত বিমানত হেমন্ত সোরেন দিল্লীলৈ গৈছিল সেই বিমানখন পাৰ্ক কৰা আছিলে দিল্লীৰ বিমানবন্দৰত সেই বিমানখনতো পহৰা দি আছিল ইডিয়ে গতিকে ইডিয়ে ভাবিছিল যদি দিল্লীৰ পৰা পলায়ন কৰাৰ চেষ্টা চলায় হেমন্ত সোরেনে এই বিমানখনেদি পলায়ন কৰিব গতিকে বিমানখনতো পহৰা দি ৰখা হৈছিলে কিন্তু সংগোপনে কোনেও গম নোপোৱাকৈ হেমন্ত সোরেনে এখন গাড়ীৰে 1300 কিলোমিটাৰ বাট কৰি পাই ৰাঁচি পালেহি মঙলবাৰে তেওঁ দেখা দিলে ৰাঁচিৰ তেওঁ চৰকাৰী বাসভৱনত বিজেপি শাসিত উত্তৰ প্ৰদেশ বিজেপি শাসিত মধ্যপ্ৰদেশ পাৰ হৈ তেওঁ ৰাঁচি পালেহি সংগোপনে কোনেও গম নাপালে ভি ভি আই পিজন 1300 কিলোমিটাৰ এক বাট গাড়ীৰে অতিক্ৰম কৰিছে বুলি উত্তৰ প্ৰদেশ আৰক্ষীয়ে গম নাপালে মধ্যপ্ৰদেশ আৰক্ষীয়ে গম নাপালে 48 ঘণ্টা অন্তৰ্ধান হোৱাৰ পিছত তেওঁ আত্মপ্ৰকাশ কৰিলে তেওঁ দেখা দিলে নিজৰ তেওঁৰ বাসগৃহত আৰু মঙলবাৰে তেওঁ এখন 35 যি তেওঁৰ ঝাৰখণ্ড মুক্তি মৰ্চাৰ যি 30 বিধায়ক আছিল বিধায়কৰ এখন বৈঠকত মিলিত হ'ল সকলোৱে তেতিয়া ভাবিছিলে বা বিজেপিয়ে অভিযোগ উত্থাপন কৰিছিলে তেওঁৰ পত্নী কল্পনা সোরেনক মুখ্যমন্ত্ৰী পদটো যচা হ'ব কিন্তু কল্পনা সোরেন বিধায়িকা নহয় আৰু যিহেতু ঝাৰখণ্ডৰ বিধানসভাৰ নিৰ্বাচনো সমাগত প্ৰায় 10 মাহৰ ভিতৰত নিৰ্বাচন অনুষ্ঠিত কৰিব লাগিব গতিকে যদিহে কল্পনা সোরেন বিধায়িকা হয় তেওঁক 6 মাহৰ ভিতৰত কোনোবা এটা সমষ্টিৰ পৰা নিৰ্বাচন খেলাই জিকে নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰোৱাই জিকে আনিব লাগিব 6 মাহৰ ভিতৰত বিধায়িকা কৰি আনিব লাগিব যিহেতু সময় কম আৰু এই সমগ্ৰ বিষয়টোত ইলেকশ্যন কমিশ্যনে হস্তক্ষেপ কৰিব পাৰে বা অনুমতি প্ৰদান কৰিব পাৰে বা ৰাজ্যপালে সিদ্ধান্ত গ্ৰহণ কৰাৰ আগতে ইলেকশ্যন কমিশ্যনৰ পৰামৰ্শ লোৱাৰ অৱকাশ আছিল সমগ্ৰ ঘটনাটোত গতিকে যদিহে কল্পনা সোরেনক মুখ্যমন্ত্ৰী হিচাপে প্ৰক্ষেপ কৰা হ'ল হয় ৰাজ্যপালে এটা সুযোগ পায় সমগ্ৰ বিষয়টো বিলম্বিত কৰি ৰাখিলে হয় বুলি জে এম এমৰ বিধায়কসকলে বা জে এম এমৰ নেতৃত্বই ভাবিলে বা ধাৰণা কৰিলে সেইকাৰণেই হেমন্ত সোরেনৰ ঘনিষ্ঠ চম্পাই সোরেনক মুখ্যমন্ত্ৰী পদটো যচা হ'ল আৰু তেওঁ শপত গ্ৰহণ কৰি ঝাৰখণ্ডৰ পৰৱৰ্তী মুখ্যমন্ত্ৰী হ'ব কিন্তু তেওঁ বেছিদিন মুখ্যমন্ত্ৰী হৈ নাথাকিব কাৰণ অক্টোবৰ নৱেম্বৰ নিৰ্বাচন ঝাৰখণ্ডৰ সেই নিৰ্বাচনৰ পিছত কি ফলাফল হয় লক্ষণীয় হ'ব কাৰণ 10 মাহৰ কিন্তু 10 মাহৰ কাৰণে তেওঁ মুখ্যমন্ত্ৰী হৈ থাকিব পাৰিব চম্পাই সোরেনে দশম শ্ৰেণী দেওনাও পাছ কৰা নাই দশম শ্ৰেণীলৈকে তেওঁ শিক্ষাগত অৰ্হতা বৰ্তমানৰ পৰিবহণ মন্ত্ৰী কিন্তু যথেষ্ট জনপ্ৰিয় ঝাৰখণ্ডত তেওঁক টাইগাৰ অফ ঝাৰখণ্ড বুলি জনা যায় আৰু তেওঁ হেমন্ত সোরেনৰ পিতৃ শিবু সোরেনৰো ঘনিষ্ঠ সৰাইকেল্লা নামৰ যিটো বিধানসভা সমষ্টি সেই সমষ্টিটোৰ পৰা 5 বাৰকৈ বিধায়ক হিচাপে জয়লাভ কৰিছে চম্পাই সোরেনে আৰু ঝাৰখণ্ডক এখন পৃথক ৰাজ্য কৰাৰ যি আন্দোলন সেই আন্দোলনতো নেতৃত্ব বহন কৰিছিল চম্পাই সোরেনে সেইজন ব্যক্তি হৈছে চম্পাই সোরেন হেমন্ত সোরেনে তেওঁক খুৰা বুলি সম্বোধন কৰে আৰু যথেষ্ট হেমন্ত সোরেনৰ পৰিয়ালৰ ঘনিষ্ঠ এইজন ব্যক্তিক মুখ্যমন্ত্ৰী পদটো যাচি দিয়া হৈছে মন কৰিব ঝাৰখণ্ড গঠন হৈছিলে নৱেম্বৰ 2000 চনত গতিকে ঝাৰখণ্ডৰ বয়স ৰাজ্যখনৰ বয়স আজিৰ তাৰিখত 24 বছৰ বুলি ক'ব পাৰি 24 বছৰত ঝাৰখণ্ডত 6জনকৈ মুখ্যমন্ত্ৰী হ'ল তাৰে এজনহে মুখ্যমন্ত্ৰীয়ে পূৰ্ণকালীনভাৱে তেওঁৰ যি কাৰ্যকাল 5 বছৰৰ কাৰ্যকাল সমাপ্ত কৰিব পাৰিলে সেইকেইজন হৈছে ৰঘুবৰ দাস 2014-2019 বিজেপিৰ মুখ্যমন্ত্ৰী তেওঁৰ বাদে কিন্তু কোনো এজন মুখ্যমন্ত্ৰীয়ে পূৰ্ণকাল শেষ কৰিব পৰা নাই শিবু সোরেনেই হওক মধু কুদাই হওক আৰু এতিয়া হেমন্ত সোরেনেই হওক তেওঁলোকৰ যি কাৰ্যকাল সমাপ্ত কৰিব পৰা নাই আৰু ঝাৰখণ্ডৰ 3জন মুখ্যমন্ত্ৰী জেললৈ গৈছে শিবু সোরেন জেললৈ গৈছে 2006 চনত 1994 চনত শিবু সোরেনে তেওঁৰ ব্যক্তিগত সহায়কক হত্যা কৰাৰ অভিযোগ উত্থাপন হৈছিলে গোচৰ চলিছিল দিল্লীৰ এখন আদালতে 2006 তেওঁক দোষী সাব্যস্ত কৰি যাৱজ্জীৱন কাৰাদণ্ড বিহিছিল পুনৰ সেই যি নিৰ্দেশৰ প্ৰত্যাহ্বান জনাইছিলে শিবু সোরেনে দিল্লী উচ্চ ন্যায়ালয়ে কিন্তু তেওঁক দোষমুক্ত কৰিছিল পৰৱৰ্তী সময়ত 2018 চনত শিবু সোরেনক সম্পূৰ্ণৰূপে দোষমুক্ত কৰিলে উচ্চতম ন্যায়ালয়ে আৰু উচ্চতম ন্যায়ালয়ে তুলাজোনা দিলে CBI কাৰণ এই যি হত্যাকাণ্ডৰ তদন্ত CBI কৰিছিল CBI এভিডেন্স দিব নোৱাৰাৰ কাৰণে তুলাধুনা দিছিলে উচ্চতম ন্যায়ালয়ে CBIক আৰু এভিডেন্স নোহোৱাৰ কাৰণে প্ৰমাণ নোহোৱাৰ কাৰণে শিবু সোরেনক দোষমুক্ত কৰা হৈছিলে আৰু তাৰপিছত মধুকুদা ঝাৰখণ্ডৰ মুখ্যমন্ত্ৰী হৈছিলে মধুকুদাও সেই ধৰণৰ দুৰ্নীতিৰ গোচৰত জেলত সোমাবলগীয়া হৈছিলে আৰু এতিয়া হেমন্ত সোরেন জেললৈ যাবলগীয়া হ'ল শিবু সোরেনৰ পুত্ৰ গতিকে এই ধৰণৰ বিচিত্ৰ ৰাজনৈতিক এক পৰিক্ৰমা ঝাৰখণ্ডৰ 3বাৰকৈ ৰাষ্ট্ৰপতি শাসন 24 বছৰৰ এই কাৰ্য সময়ছোৱাত পূৰ্ণ পৰ্যায়ৰ ৰাজ্য হোৱাৰ এই সময়ছোৱাত এই কালখণ্ডত 6জনকৈ মুখ্যমন্ত্ৰী তাৰ 3জন জেললৈ গৈছে এজনে নিজৰ কাৰ্যকাল সমাপ্ত কৰিব পাৰিছে 5 বছৰৰ আৰু 3বাৰকৈ ৰাষ্ট্ৰপতি শাসন এইখন হৈছে ঝাৰখণ্ড হেমন্ত সোরেনৰ বিৰুদ্ধে আন বহু অভিযোগ আছে বিশেষকৈ অবৈধভাৱে শিল খননৰ অভিযোগ তেওঁৰ বিৰুদ্ধে আছে
আৰু অফিস অফ প্ৰফিটৰ অভিযোগ তেওঁৰ বিৰুদ্ধে আছে কিন্তু বৰ্তমান ইডিয়ে তদন্ত কৰি আছে তেওঁৰ বিৰুদ্ধে মাত্ৰ এটা অভিযোগৰ হেয়া হৈছে অবৈধ ভূমি কেলেংকাৰ অবৈধভাৱে ভূমি হস্তান্তৰৰ সেই গুছৰটোৰ তদন্ত চলি আছে অনাগত সময়ত এই গোটেই ঘটনা পৰিক্ৰম কেনে গোটেই ঘটনাক্ৰম কেনেদৰে আগবঢ়াই লক্ষণীয় হ'ব কিন্তু হেমন্ত সোৰেণে যি ভিডিঅ' বাৰ্তা প্ৰেৰণ কৰিছে তাত তেওঁ ক'ব বিচাৰিছে তেওঁৰ বিৰুদ্ধে ষড়যন্ত্ৰ বিহাৰ সদৃশ এই ষড়যন্ত্ৰৰ তেওঁ মোকাবিলা কৰিব আৰু তেওঁৰ দলটোৰ যিসকল নেতাকৰ্মী তেওঁলোকক সাহসো দিয়া পৰিলক্ষিত হৈছে অনাগত সময়ত ৰাজনৈতিক পৰিক্ৰমা ঝাৰখণ্ডত কেনেদৰে আগবাঢ়ে সেয়া লক্ষণীয় হ'ব কিন্তু আজিৰ দিনটো অন্ততঃ এদিনৰ কাৰণে হ'লেও মুখ্যমন্ত্ৰীগৰাকীয়ে জেলত থাকিব লাগিব প্ৰিয় দৰ্শক এই বাতৰিৰ শিৰোনাম দখল কৰিছে আমি বিশ্লেষণ আগবঢ়ালোঁ সেইকাৰণে অৱকাশ পালোঁ আপোনালোকেও মন্তব্য কৰিব পাৰে আমাৰ সৈতে সংযুক্ত হ'ব পাৰে ইউটিউব চেনেল আৰু ফেচবুক পেজৰ যোগেদি আমাৰ সৈতে সংযুক্ত হ'ব পাৰে হেমন্ত সোৰেণৰ গ্ৰেপ্তাৰৰ বা ঝাৰখণ্ডৰ ৰাজনৈতিক পৰিক্ৰমাৰ সকলো পৰিঘটনাৰ সকলো বা বাতৰি নিউজ 18 অসম নৰ্থ ইষ্টত আপোনালোকে পাই থাকিব কেৱল ঝাৰখণ্ডেই নহয় দেশ ৰাজ্য বিশ্বৰ সকলো বা বাতৰিৰ বাবে চাই থাকিব নিউজ 18 অসম নৰ্থ ইষ্ট ধন্যবাদ